বেলতলার মেট্রিক্স মলত থকা মেট্রিক্স সিনেমাজর বিশেষ উদ্যোগ নতুন অসমীয়া ছবি প্রতিশ্রুতি আর জিয়া সাবলে অহা দর্শকলৈ বিশেষ রেহাই আগবাইছে মেট্রিক্স সিনেমাস কর্তৃপক্ষই প্রতিটো টিকটত 50 টাকা পর্যন্ত রেহাই দিছে কর্তৃপক্ষই 450 টাকার টিকট উপলব্ধ হব মাত্র 300 টাকাতে চারিটা টিকট ক্রয় করা সকল বিনামূল্যকৈ পপকর্ন নতুন অসমীয়া ছবি দুখন উপভোগ করে আপ্লুত হয়ে পড়েছে দর্শক সকল আজি ছবি উপভোগ করে এনবি নিউজের অধ্যক্ষ তথা পরিচালন সঞ্চালক নৃপেন দাসর মাতৃও এই মুহূর্তে আমি দৃশ্যাংশ আপনার দেখাইছো আর এনেদরে বেলতলাত থাকা মেট্রিক সিনেমাজে বিশেষ রেহাই আগবাইছে অসমীয়া সিনেমা উদ্যোগটলে আশার সঞ্চার যাতে আহিব পারে সেইভাবে বিশেষ পদক্ষেপ গ্রহণ করা দেখবলে পাওয়া গৈছে মেট্রিক সিনেমাজর তরফের আর মেট্রিক মলত যদি আপনাদের সিনেমা উপভোগ করবলে যায় তাহলে প্রতিটি টিকটত 50-র 150 টাকা পর্যন্ত রেহাই আগ্রহাব আর চারিটা টিকট যদি একেলগে ক্রয় করে তাহলে আপনি পাব পপকর্ন সম্পূর্ণ বিনামূল্যকৈ পাই আছো দর্শকৰ ফালৰ পৰা আৰু আমাৰ ইয়াতে দুখন চিনেমা চলি আছে অসমীয়া এখন জিয়া আৰু এখন প্ৰতিশ্ৰুতি বুলি নতুনকৈ ৰিলিজ হৈছে তো আমি যোৱা সপ্তাহতো আমি ভাল ৰেছপন্স পাই আছো আৰু যোৱাকালি আৰু আগন্তুক যি এইটো শনিবাৰ ৰবিবাৰ উইকেণ্ডত আমি ভাল এটা সঁহাৰি পাম বুলি আশা কৰিছোঁ উইকেণ্ড বা আমাৰ অসমীয়া চিনেমাৰ প্ৰমোশ্যনৰ কাৰণে বা আমাৰ আমি দৰ্শকসকলৰ বাবে দুটা অফাৰ ৰাখিছোঁ যেনেকৈ যিটো টিকেটৰ দাম আমাৰ 450 টকা আছিলে সেই টিকেটটো আমি 300 টকাত অফাৰ কৰি আছোঁ দৰ্শকসকলৰ কাৰণে আৰু আমি চাৰিটা টিকেট যদি কোনোবাই ক্ৰয় কৰে তো তাৰ লগত আমি এটা পপকৰ্নো লগত দি আছোঁ পপকৰ্ন এটা ফ্ৰী দি আছোঁ গতিকে দৰ্শকসকলে যাতে ভাল পায় সুন্দৰভাৱে উপভোগ কৰিব পাৰে চিনেমা দুইখন গতিকে সকলোৱে আহক মেট্ৰিক্স মললৈ আৰু খুব ধুনীয়াকৈ উপভোগ কৰি যাওক সকলো ফেমিলিৰ লগত আহক পৰিয়ালৰ লগত আহক ল'ৰা ছোৱালী লৈ আহক ভালকৈ দৰ্শকসকলে চাওক ৰিভিউ খুব ধুনীয়া পাই আছোঁ আৰু হয়তো কিছুমানে কামৰ কাজৰ কাৰণে আহিব পৰা নাই এতিয়া শনিবাৰ ৰবিবাৰে আমি আশা কৰিছোঁ যাতে তেওঁলোকো আহক সকলোৱে চিনেমাখন উপভোগ কৰিব পাৰিব দুইখন চিনেমাই লেখত ল'বলগীয়া আৰু আপকামিঙো বহুত চিনেমা আছে তেনেকুৱা যুৱ প্ৰজন্মৰ যিটো আমাৰ দৈনিক জীৱনত চলি আছে সেইবিলাক ঘটনাৰ আধাৰিত বহুত চিনেমা আহি আছে গতিকে আমি ভাবিছোঁ যাতে অসমীয়া চিনেমাটো আৰু উন্নত হওক আৰু উন্নত মানদণ্ডৰ চিনেমা বনক গতিকে আমি তাৰ প্ৰতি সদায় আমাৰ ছাপোৰ্ট থাকে আৰু দৰ্শকসকলেও আহি পেলাই ভাল পাওক সকলোৱে চাওক আমি সদায় আমাৰ মেট্ৰিক্স মলৰ ফালৰ পৰা অসমীয়া ইণ্ডাষ্ট্ৰি বা অসমীয়া চিনেমা ইণ্ডাষ্ট্ৰিটোলৈ আমি সদায় এটা যাতে ভাল উন্নত মানদণ্ডৰ এটা ছবিগৃহ মানে যিখিনি সা সুবিধা থাকে সেইখিনি দিবলৈ আমি যত্ন কৰোঁ আমাৰ যিখিনি দৰ্শক থাকে দৰ্শকসকলে যাতে সুন্দৰভাৱে চাই যাব পাৰে সপৰিয়ালৰ লগত কোনো যাতে অসুবিধা নোহোৱাকৈ গতিকে সেইখিনিৰ প্ৰতি আমি সদায় লক্ষ্য ৰাখোঁ যাতে একো অসুবিধা নাপায় তেওঁলোকে এখন চালো অসমীয়া এখন ভালেই হৈছে ভাল লাগিছে চাই এতিয়া আৰু এখন হিয়াৰ দিয়া চাওঁ আৰু দুখন চালো ভালে চাম আৰু চোৱা নাই চাই ভালেই ভালো নতুন জন্ম খেলাই ভাল হোক ড্ৰাগছ মুক্ত কৰিছে ভালেই লাগিছে অসমীয়া চিনেমা চাব লাগে মানুহে ভালেই লাগিছে ভাল হৈছে এইটো দিব লাগে হ'ব লাগে এনেকৈ কৰিব লাগিব আগৰ হেৰি খেলা আৰু নতুন কৰি হ'ব লাগিব তেতিয়াহে মই চাইছোঁ অনুৰাধাত চাইছোঁ বন্দনাত চাইছোঁ এতিয়া নিজৰ হ'ল কাৰণে আহিয়ে থাকোঁ চায়ে থাকোঁ আৰু এতিয়া আজি এতিয়া দুখন চাম ভাল লাগিছে পাঁচঘৰমান বান্ধৱী পালোঁ সিহঁতেও মাতিলে মোৰ কথা উলিয়াইছে অলপ বেলেগ হৈছে বেলেগ হৈছে এতিয়া খোলাই ভাল লাগিছে এতিয়াৰ কাৰণে আগৰ কাৰণে অলপ বেলেগ আছিল কাটা কুটা হৈ যায় পৰিৱৰ্তন হৈছে আৰু পৰিৱৰ্তন হোৱাটোৱে বিচাৰোঁ ভাল হওক দেখখান হয়নে বিশেষকৈ ড্ৰাগছৰ ওপৰত যিটো ক্ষতি আছে বৰ্তমান সেইটোৱেই মানে দেখুৱাই আছে হয় এইকাৰণে আনিছোঁ যে শিকিব লাগে সিহঁতে নিজকে উপদেশ দিলেতো লাভ নাই নিজে যদি চায়
শিকিব পাৰিব আৰু অসমৰ প্ৰত্যেকজন ফেমিলিয়ে এইখন চোৱা উচিত। ডাক্সৰ বিৰুদ্ধে ইমান চৰকাৰে যিখিনি কৰিব পৰা নাই চিনেমাখনে সেইখিনি কৰিব। মেট্ৰিক মঞ্চৰ বহুত ভাল, মই চিনেমা চালি ইয়াতে চাওঁ, মই চাৰিটা টিকটো লৈছোঁ। আচলতে কি এতিয়া মানে কি অসমীয়া চিনেমা চাব যে মানুহে মানে মানুহৰ মাজত মানে অসমীয়া চিনেমাটো এটা পপুলাৰ কৰিবৰ কাৰণে মই ভাবোঁ এইটো ব্যৱস্থা কৰিছে। বৰ্তমান অসমীয়া চিনেমা কিন্তু আগতকৈ বহুত ভাল হৈছে, আমি এইখিনি প্ৰতিশ্ৰুতি প্ৰিমিয়াৰ চাই গ'লোঁ। অসমীয়া চিনেমা আগৰ যিটো ট্ৰেণ্ড আছিলে সেইটো ট্ৰেণ্ড নাই, এতিয়া বহুত ভাল হৈছে। মেট্ৰিক্সৰ পদক্ষেপটো মই ভাল বুলিয়ে ভাবোঁ, এইটো তেওঁলোকে তাৰমানে দৰ্শকখিনিকো আকৰ্ষণ কৰিছে, সেইকাৰণে তেতিয়া চিনেমাখনৰো এটা এডভাৰ্টাইজমেণ্ট হ'ব, মানে চাব পাৰিব, দৰ্শকৰ মাজলৈ সোমাই যাব, সেইটো এটা ভাল হ'ব বুলিয়ে ভাবোঁ মই। ভাল কৰা হৈছে, ভাল হৈছে বুলি গম পাইছোঁ, সেইকাৰণে চাই যাওঁ। চলিছে এদিনা প্ৰতিশ্ৰুতি চালোঁ প্ৰিমিয়াৰ, বৰ সুন্দৰ হৈছে, তাৰ মেছেজ আছে বহুত, আৰু অভিনয় পৰিচালনা এভৰিথিং ভাল লাগিলে। গতিকে আজি চাগে জিঅ' ভাল হৈছে বুলি গম পাইছোঁ, যেতিয়া ভালেই পাওঁ পৰিবাৰৰ লগত। মই এইটো নাভাবোঁ যে অকল পইচাৰ বেছি হৈছে টিকেটৰ দাম সেইকাৰণে যে নাহে, এইটো মই নাভাবোঁ। অসমীয়া চিনেমাৰ প্ৰতি আমাৰ অসমীয়া মানুহৰ অলপ অনীহা আছে।